আমি যি ইন্ডিয়ান ডাবল মিউটেন্ট কোভিড আহিছে সেই ডাবল মিউটেন্ট থকা কোভিড পেচেন্ট আমি ধরাত পেলাইছো। অর্থাৎ জিনোমিক সিকুয়েন্সত উলাইছে যে ডিব্রুগড়ত ডাবল মিউটেন্ট কোভিড রোগ আহিছে বা তেনেকুয়া পজিটিভ রোগী ধরাত পৰিছে। আৰু এই ডাবল মিউটেন্টটো খুব বেছি সোনকালে স্প্রেড হয় আৰু ইয়াৰ ই যথেষ্ট ভয়াবহ, যাক আমি B1617 বুলি কওঁ। সেইকাৰণে মই ৰাইজক কোভিডৰ ওপৰত আৰু বেছি সতৰ্ক হৈ থাকিবলৈ অনুৰোধ কৰিছোঁ, কাৰণ ডাবল মিউটেন্ট ইজ ভেৰি ভেৰি ডেঞ্জাৰাছ। চাওক, মই এটাই কথা ক'ম যে অসমত UK ষ্ট্ৰেইন আহিছিল, এতিয়া ডাবল মিউটেন্ট ষ্ট্ৰেইনো আজি ICMR-এ ধৰাত পেলাইছে। সেইকাৰণে মই ভাবোঁ যে সতৰ্কতা থাকিবই লাগিব, ৰাইজ সতৰ্ক হ'বই লাগিব, তাৰ কোনো বিকল্প নাই। এই মুহূৰ্তত আমাৰ সকলো ঠিক আছে, অক্সিজেন ছাপ্লাই ঠিক আছে, ৰেমডিচিভিৰ ঠিক আছে, ICU আমাৰ লগত আছে, কিন্তু পৰিৱেশত কিমান ভয়াবহ হয় যদি অগণন মানুহ পেচেণ্ট হয় তেতিয়াহ'লেতো নাটনি হ'ব, কিন্তু বৰ্তমানলৈকে আমাৰ কোনো নাটনি নাই। অক্সিজেনৰ পৰা ৰেমডিচিভিৰৰ পৰা ICU বেডলৈকে আজিৰ দিনত আমাৰ কোনো নাটনি নাই। আমি বনাই আছোঁ আজি ধীৰেণপাৰা যিখন আমাৰ হস্পিটেল আছিল তাক আজি আমি ফুললি ক'ভিড, আৰু সেইধৰণে গুৱাহাটীৰ বিভিন্ন হস্পিটেলসমূহক আমি সৰু সজাইত আজিৰ পৰা ক'ভিড চেণ্টাৰ আৰম্ভ হ'ব। খানাপাৰাত 100 বেডেড ক'ভিড ICU এটা বনোৱাৰ পৰিকল্পনা হৈ আছে। গতিকে পেচেণ্ট এতিয়ালৈকে আমি ৰিফিউজ কৰিবলগীয়া হোৱা নাই, পেচেণ্ট আমাৰ আমি ছিট দি আছোঁ। আৰু মই ভাবোঁ যে বহুত বেছি পেচেণ্ট আহি নগ'লে আমি মেনেজ কৰি থাকিব পাৰিম, কিন্তু যোৱাকালিতো গুৱাহাটীত 150 পেচেণ্ট কমিছেও, গতিকে দেখা যাওক কি ধৰণে পৰিৱেশটো আগবাঢ়ে। পেচেঞ্জাৰ কমি আছে, মই আগতে কৈছিলোঁ যে পিকত 6000 পেচেণ্ট আহিছিল পেচেঞ্জাৰ, যোৱা পৰহি 3700 আছিলে, আজি পেচেঞ্জাৰ এয়াৰপৰ্টত নামি আহি 3000 হৈছে। গতিকে মই দেখা পাইছোঁ যে পেচেঞ্জাৰ বাহিৰৰ পৰা অহা কমি আহি আছে, কিমান নিউট্ৰেলাইজ হয় তাকে আমি চাব খুজিছোঁ। আৰু এতিয়া আমি এটা SOP দিছোঁ কালিৰ পৰা যে 7 দিন হোম কোৱাৰেণ্টাইন, সেইটো এনেকুৱা হ'ব, ধৰক গুৱাহাটী মেডিকেল কলেজত কিছুমান মানুহ আহে যোনে পেয়িং কেবিন বিচাৰে, কিন্তু মেডিকেলততো ইমান পেয়িং কেবিন নাথাকে, গতিকে হোটেল আমি 3খন ল'ম। ছাপ'জ প্ৰগতি মেনৰ, গেটৱে, গেণ্ডৰ এইবিলাক ল'লোঁ, হোটেলত খোৱা বোৱা থকাৰ খৰচটো পেচেণ্টে দিব, মেডিকেল কেয়াৰটো আমি দিম, যাতে পেয়িং কেবিন বিচৰা পেচেণ্টখিনি ঘূৰি যাব নালাগে। কিন্তু যদি কোনোবা ছিৰিয়াছ হয় লগে লগে 108 দি মেডিকেল পাই যাব, আৰু মেডিকেলৰ এজন এছিষ্টেণ্ট প্ৰফেচাৰ উইথ ষ্টাফ ডিউটি কৰিব। তাৰমানে মেডিকেলটো আমি দিম, লজিং ফুডিংটো হোটেলে দিব।